স্বাগতম, মই দীক্ষিত শৰ্মা। আৰু এই মুহূৰ্তত এটা ডাঙৰ খবৰ আমি আপোনালোকক দিব বিচাৰিছোঁ। নগাঁৱৰ 40 বছৰীয়া এজন এজন ব্যক্তিক 5 বছৰৰ পাছত বিদেশী নহয় বুলি দেশৰ গুৱাহাটী উচ্চ ন্যায়ালয়ে এই ঘোষণা কৰিছে। জামিৰ আলী নামৰ এই ব্যক্তিজন বিদেশী নহয় বুলি ঘোষণা কৰিছে দেশ গুৱাহাটী উচ্চ ন্যায়ালয়ে, আৰু 5 বছৰৰ পূৰ্বে তেওঁক বিদেশী বুলি ঘোষণা কৰিছিল ন্যায়াধীকৰণে। এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক দিব বিচাৰিছোঁ। জামির আলী বিদেশী নহয়, ভুলকৈ জামির আলীক বিদেশী ঘোষণা করা হয়েছিল। গুৱাহাটী উচ্চ ন্যায়ালয়ে দিলে এই রায়। গুৱাহাটী উচ্চ ন্যায়ালয়ের দুজনীয়া বিচারপীঠর এই রায়। ন্যায়াধীশ অচিন্ত মল্ল বুজৰ বৰুৱা আৰু ন্যায়াধীশ অৰুণ দেৱ চৌধুৰীৰ আদালতে এই ৰায় দিছে। 40 বছৰীয়া নগাঁৱৰ জামিৰ আলীক ন্যায়াধীকৰণে বিদেশী ঘোষণা কৰিছিল 5 বছৰৰ পূৰ্বে, আৰু এতিয়া জামিৰ আলী ভুলকৈ তেওঁক বিদেশী হিচাপে ঘোষণা কৰা হৈছিল বুলি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দুজনীয়া বিচাৰপীঠে এই ৰায় দিছে। ন্যায়ালয়ৰ ৰায় যে তেওঁ বিদেশী নহয়, আৰু তেওঁ কাট অফ ইয়েৰৰ যি কাট অফ ইয়েৰ আছিল 25 মাৰ্চ 1971, তাৰ পূৰ্বতে অহা বুলি তেওঁ স্বীকাৰ কৰা হৈছে, ভুল ডকুমেণ্টেড হৈছে বুলি গুৱাহাটী উচ্চ ন্যায়ালয়ে এই শব্দটো ব্যৱহাৰ কৰিছে। আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ফালৰ পৰা কোৱা হৈছে যে নগাঁৱৰ জামিৰ আলী নামৰ এই ব্যক্তিজন বিদেশী নহয়।